নমস্কার ডিটেইল সেলকে স্বাগতম জানাই ইতিহাস সুযোগ প্রথমটো খবর আছে। ইফালে পাঞ্জাবৰ অমৃতসৰৰ স্বৰ্ণ মন্দিৰৰ সমীপত ইটোৰ পিছত সিটো বিস্ফোৰণ। বিগত পাঁচ দিনৰ ভিতৰত এইটো আছিল তৃতীয়টো বিস্ফোৰণ। নিশা প্ৰায় এবজাত সংঘটিত হৈছে এই বিস্ফোৰণটো। এই পৰ্যন্তলৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পাঁচজন লোকক। তদুপৰি জানিব পৰা মতে এই বিস্ফোৰণৰ ফলত বৰ্তমানলৈ হতাহত হোৱা নাই কোনো লোক। আজি ছবিগৃহত দ্য কেৰেলা ষ্টৰী চাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। খ্ৰীষ্টান বস্তিৰ পি ভি আৰ চিনেমা হলত ছবিখন উপভোগ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। কেবিনেট সতীৰ্থক লৈ এই চিনেমাখন চাব আজি মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি কলা ক্ষেত্ৰত উদযাপন কৰা হ'ল হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দ্বিতীয় বৰ্ষপূৰ্তি। আৰু এই অনুষ্ঠানতে অসমৰ স্বাস্থ্য খণ্ডত নতুন দিগন্তৰ সূচনা। কলা ক্ষেত্ৰত আয়ুষ্মান অসম মুকলি কৰিলে ৰাজ্য চৰকাৰে। এই আঁচনিয়ে সামৰি ল'ব মুঠ 26 লাখ হিতাধিকাৰীৰ পৰিয়ালক। ৰেচন কাৰ্ড থকা লোকে পাব আয়ুষ্মান অসমৰ কাৰ্ড। আয়ুষ্মান অসম কাৰ্ডত পাব 5 লাখ টকাৰ চিকিৎসা সেৱা। আমি এই হেল্থ ইনচুৰেঞ্চ স্কিম বা হেল্থ এচুৰেঞ্চ স্কিমৰ সুবিধা প্ৰদান কৰিম। প্ৰথম অৱস্থাত 30 লাখ লোকৰ দায়িত্ব প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাই গ্ৰহণ কৰিব। আমি 27 লাখ পৰিয়াল। গোৱালপাৰাৰ চালানী মাছ খাই অসুস্থ হৈছে অৰ্ধশতাধিক লোক। গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বৰ্তমানলৈ 11 জন লোকক। গোৱালপাৰা এখন গাঁৱৰ আদ্য চাৰ্টৰ ভোজ খাই অসুস্থ হৈ পৰিছে গাঁওখনৰ পুৰুষ মহিলাসকল। আজিলৈ বাতৰি ইমানেই। নমস্কাৰ।